সকলোকে নমস্কার, পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই লাইভ আপডেট চেনেলটিলে। বহুত দিনৰ পিছত আপোনালোকৰ বাবে এটা পুনৰ ভাল ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে ইয়াতে স্ক্ৰীণত দেখিব পাইছে NHMৰ ফালৰ পৰা 872টা পদ খালী হৈছে, বহুতখিনি পোষ্ট আছে। ভালকৈ ডিটেইলছটো দেখাম আপোনালোকক কি কি কেনেকৈ কৰিব লাগিব। ইয়াতে আমি যদি চাওঁ, প্ৰথমটো 1 নম্বৰ পোষ্টটো ওলাইছে ডেণ্টেল চাৰ্জন, 33টা পোষ্ট ওলাইছে। ইয়াৰ কাৰণে BDS ডিগ্ৰী ফ্ৰম ৰিকগনাইজ ডেণ্টেল কলেজ, আচলতে বেচেলাৰ ডিগ্ৰী লাগিব। তাৰপিছত নেক্সট আপোনালোকক ইয়াতে দিয়া আছে বয়সটো 45 বছৰৰ পৰা ওপৰ হ'লে নহ'ব, এইটো ডেটৰলৈকে 1 এপ্ৰিল 2022লৈকে আপোনালোকৰ 45 বছৰ ওপৰ হ'ব নালাগিব। তাৰপিছত আপোনালোকৰ ইয়াতে দৰমহা কথাটো দিছে। নেক্সট দৰমহা আপোনালোকৰ 30,500 হ'ব, ইয়াতে আপোনালোকে দেখিব পাইছে। 2 নম্বৰত ওলাইছে ANM, 106টা পোষ্ট ওলাইছে ANMৰ কাৰণে। ইয়াতে ANM নাৰ্ছিং কোৰ্চ কৰা হ'ব লাগিব তেওঁলোক যিসকলে এপ্লাই কৰিব বিচাৰে। তাৰপিছত ইয়াতে আপোনালোকৰ বয়সটো প্ৰায় একে, 45 বছৰ ওপৰ হ'ব নালাগিব। আৰু ইয়াতে আপোনালোকৰ দৰমহাটো দিয়া আছে 16,500। 3 নম্বৰত ওলাইছে ষ্টাফ নাৰ্ছ, ইয়াৰ কাৰণে আপোনালোকৰ 67টা পোষ্ট। ইয়াৰ কাৰণে আপোনালোকে GNM BSc নাৰ্ছিং হ'ব লাগিব, কোৰ্চ কৰা হ'ব লাগিব। ইয়াৰ কাৰণেও দৰমহা আৰু হেৰিয়ৰ কথা ইয়াত দিয়া আছে। দৰমহাটো আপোনালোকৰ 18,000 হ'ব আৰু বয়সটো প্ৰায় একে থাকিব। 4 নম্বৰত আছে আপোনালোকৰ ইয়াতো আপোনালোকৰ নাৰ্ছৰ পোষ্টে ওলাইছে, ইয়াৰ কাৰণে আপোনালোকে দেখিব পাইছে 23টা পদ মুকলি হৈছে। আৰু ইয়াৰ কাৰণে আপোনালোকৰ BSc নাৰ্ছিং 2 বছৰীয়া কোৰ্চ কৰা হ'ব লাগিব, লগতে 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে। তাৰপিছত নেক্সট আপোনালোকৰ ইয়াতে এটা ডিটেইলছ দিয়া আছে, আপোনালোকে এইটো চাই ল'ব। তাৰপিছত নেক্সট যদি আমি চাওঁ, ইয়াতে বয়সৰ কথাটো প্ৰায় একে হ'ব আৰু দৰমহাটো হ'ব আপোনালোকৰ 23,000 টকা। তাৰপিছত নেক্সট 5 নম্বৰত আহিছে কমিউনিকেটি নাৰ্ছ, ইয়াৰ কাৰণে আপোনালোকৰ 22টা পোষ্ট মুকলি হৈছে। আৰু ইয়াৰ কাৰণে BSc নাৰ্ছিং হ'ব লাগিব, এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকক 3 বছৰ, আৰু বয়স প্ৰায় একেই হ'ব। তাৰপিছত আপোনালোকৰ ইয়াতে চেলাৰিটো দিয়া আছে 23,000 টকা, চেলাৰিটো আপোনালোকৰ ইয়াতে 23,000 টকা দিয়া আছে। তাৰপিছত নেক্সট আহিছে লেবৰেটৰী টেকনিচিয়ান, লেবৰেটৰী টেকনিচিয়ানৰ কাৰণে ওলাইছে আপোনালোকৰ 124টা পদ। ইয়াৰ কাৰণে ডিপ্ল'মা থকা হ'ব লাগিব, লেবৰেটৰী টেকনিচিয়ানৰ ডিপ্ল'মা। ইয়াৰো বয়সৰ কথাটো প্ৰায় একে আৰু 16,500 টকা চেলাৰি হ'ব ইয়াৰ কাৰণে পাৰ মন্থ। তাৰপিছত আহিলে ফাৰ্মাচিষ্ট, ফাৰ্মাচিষ্টৰ কাৰণে হৈছে 111টা পদ। ইয়াৰ কাৰণে ডিপ্ল'মা ডিগ্ৰী থাকিব লাগিব ফাৰ্মাচীৰ। তাৰপিছত আপোনালোকৰ ইয়াতে বয়স প্ৰায় একে আৰু দৰমহা কথাটো হৈছে আপোনালোকৰ 17,000 টকা। তাৰপিছত নেক্সট আহিলে ৰেডিঅ'গ্ৰাফাৰ, ৰেডিঅ'গ্ৰাফাৰ কাৰণে আপোনালোকৰ 9টা পোষ্ট মুকলি হৈছে। ডিপ্ল'মা ৰেডিঅ'গ্ৰাফি কোৰ্চ কৰা হ'ব লাগিব আপোনালোকে। তাৰপিছত বয়স প্ৰায় একে আৰু দৰমহা 16,500 টকা আপোনালোকক পাৰ মান্থ দিব। তাৰপিছত আহিলে ৰিহেবিলেশ্যন ৱৰ্কাৰ, ইয়াৰ কাৰণে আপোনালোকক 54টা পদ মুকলি হৈছে। আৰু ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপোনালোকে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। তাৰপিছত লগতে এটা আপোনালোকক ইয়াতে হাফ ইয়েৰ বা আপোনালোকক ছমহীয়া এটা কোৰ্চৰ এখন ডিপ্ল'মা বিচাৰিছে, মানে চাৰ্টিফিকেট বিচাৰিছে। তাৰপিছত নেক্সট আপোনালোকে ইয়াতে বেচেলাৰ ডিগ্ৰী ইন ফিজিঅ'থেৰাপি, আপোনালোকে যদি বেচেলাৰ ডিগ্ৰী ফিজিঅ'থেৰাপি হয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। বয়স একেই হ'ব আৰু দৰমহা প্ৰায় 16,500 টকা হ'ব। তাৰপিছত আহিলে ফিজিঅ'লজিষ্ট, ফিজিঅ'লজিষ্টৰ কাৰণে আপোনালোকৰ 10টা পোষ্ট মুকলি হৈছে। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব ইন ক্লিনিকেল ফিজিঅ'লজি। তাৰপিছত নেক্সট বয়স প্ৰায় একেই, 45 বছৰ। তাৰপিছত নেক্সট আহিলে চেলাৰী কথা, চেলাৰী আপোনালোকক 20,000 টকা দিয়া হ'ব পাৰ মান্থ। তাৰপিছত নেক্সট 11 নম্বৰত যদি আমি চাওঁ, ইয়াতে দেখিম ছ'চিয়েল ৱৰ্কাৰ, ইয়াৰ কাৰণে 10টা পদ মুকলি হৈছে। আৰু ইয়াৰ কাৰণে আপোনালোকক বিচাৰিছে বেচেলাৰ ডিগ্ৰী, ডিপ্ল'মা,
ছ'চিয়েল ছায়েন্স ছৰি ডিপ্ল'মা নহয় বেচেলাৰ ডিগ্ৰী বিচাৰিছে আপোনালোকক। ইয়াৰ কাৰণে বয়স প্ৰায় একে হ'ব আৰু 18,000 টকা চেলাৰী হ'ব। তাৰপিছত আহিলে আপোনালোকৰ কাউন্সিলাৰ, কাউন্সিলাৰৰ কাৰণে আপোনালোকৰ 95টা পদ মুকলি হৈছে, ইয়াৰ কাৰণে বেচেলাৰ ডিগ্ৰী হ'ব লাগিব। ছ'চিয়েল ছায়েন্সত আপোনালোকৰ বেচেলাৰ ডিগ্ৰী থাকিব লাগিব। তাৰপিছত নেক্সট আহিলে আপোনালোকৰ এটা বয়সৰ কথাটো, বয়স আপোনালোকৰ 45 বছৰ একে আৰু প্ৰায়। ইয়াতে দৰমহা কথাটো দিয়া আছে, 20,000 টকা আপোনালোকক দিয়া হ'ব। তাৰপিছত আহিলে আপোনালোকৰ 13 নম্বৰত অট'মিক এছিষ্টেণ্ট, ইয়াৰ কাৰণে আপোনালোকৰ 14টা পদ, ডিগ্ৰী ডিপ্ল'মা থাকিব লাগিব আপোনালোকৰ, অপ্টমেটাৰী ফ্ৰম RCI ৰিকগনাইজ ইনষ্টিটিউট, ইয়াৰ কাৰণে বয়স একে আৰু প্ৰায় চেলাৰী হ'ব আপোনালোকৰ 18,000 টকা পাৰ মান্থ। তাৰপিছত আহিলে অডিঅ'লজিষ্ট, ইয়াৰ কাৰণে আপোনালোকৰ 23টা পদ আছে, বেচেলৰ ইন অডিঅ'লজি হ'ব লাগিব। তাৰপিছত নেক্সট বয়স একে, আপোনালোকে প্ৰায় 18,000 টকা দৰমহা পাব। তাৰপিছত নেক্সট আহিলে আপোনালোকৰ অডিঅ'মেট্ৰিক এছিষ্টেণ্ট, ইয়াৰ কাৰণে 3টা পদ, ইয়াৰ কাৰণে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব, হেয়াৰিং লেংগুৱেজ এণ্ড স্পীচ ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট, ইয়াৰ কাৰণে চেলাৰী পাব আপোনালোকে পাৰ মান্থ 18,000 টকা। তাৰপিছত আহিলে ইনষ্ট্ৰাক্টৰ ফৰ হেয়াৰিং ইম্পেয়াৰ্ড চিলড্ৰেন, ইয়াৰ কাৰণে আপোনালোকৰ 7টা পদ মুকলি হৈছে, ইয়াৰ কাৰণে ডিপ্ল'মা লাগিব, ট্ৰেইনিং ডিপ্ল'মা ইন ট্ৰেইনিং ইয়ং ডেফ এণ্ড হেয়াৰিং হেণ্ডিকেপ ৰিকগনাইজ ইনষ্টিটিউট। তাৰপিছত আহিলে নেক্সট আপোনালোকৰ ইয়াতে 45 বছৰৰ ওপৰ হ'ব নালাগিব, তাৰপিছত আহিলে ইয়াতে 18,000 টকা আপোনালোকৰ পাৰ মান্থ। তাৰপিছত আহিলে আপোনালোকৰ ক্লিনিকেল ইনষ্ট্ৰাক্টৰ, ক্লিনিকেল ইনষ্ট্ৰাক্টৰ কাৰণে আপোনালোকৰ 30টা পদ মুকলি হৈছে, BSc নাৰ্ছিং, BSc নাৰ্ছিং কোৰ্ছ কৰা হ'ব লাগিব, ইয়াৰ কাৰণে দৰমহা ভালেখিনি দিছে আপোনালোকক, 23,000 টকা দৰমহা দিয়া হৈছে। ঠিক তেনেদৰে আৰু বহুতখিনি বহুতখিনি নহয়, জাষ্ট আৰু লাষ্ট এটাই আছে 18 নম্বৰত, এইটো আপোনালোকৰ, এইটো আপোনালোকে দেখিব পাইছে, কনচালটেণ্ট মেণ্টেৰেল হেল্থ, ইয়াৰ ফালৰ পৰা আপোনালোকৰ মুকলি হৈছে 1টা পোষ্ট, MBBS হ'ব লাগিব, ইয়াৰ কাৰণে দৰমহা যথেষ্ট ভাল, 65,000 ৰুপিজ। আৰু এইখিনি আপোনালোকে এতিয়া কেনেদৰে এপ্লাই কৰিব, কি কৰিব, ইয়াতে দেখা আছে হাউ টু এপ্লাই ফৰ NHM আসাম ৰিকুৱাৰমেণ্ট, তেওঁলোকে এপ্লাই অনলাইন কৰিব লাগিব, এইটো ইয়াতে এটা ৱেবছাইট দিয়া আছে আপোনালোকক, NHM Assam.gov.in, আৰু ইয়াতে আপোনালোকক লাষ্ট ডেটটো দিয়া আছে 20/8/2022, আপোনালোকে সোনকালে এপ্লাই কৰি ল'ব, লাষ্ট ডেটলৈ ৱেইট নকৰিব, যিহেতু আজিকালি প্ৰায় টেকনিকেল প্ৰব্লেম চলিয়ে থাকে, সেইকাৰণে যিমান পাৰে আপোনালোকে সোনকালে অনলাইন কৰি লওক।